ওকে হাই ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল টিকে আছে মিস। সো বন্ধুসকল, যিহেতু 1 ছেপ্টেম্বৰৰ পৰা বিদ্যালয় খোলাৰ সম্ভাৱনা আছিল, কিন্তু এতিয়া এটা নিউজ আহি পৰিছে আৰু সেই নিউজটো আপোনালোকক দেখুৱাম আৰু কেতিয়া কেনেকৈ খুলিব স্কুল কলেজবোৰ। সো ভিডিওটো সেইলৈকে চাই থাকিব আৰু চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব, বেলটো দবাই থব, নটিফিকেশ্যনবোৰ পাই থাকিব। সো এতিয়া আৰম্ভ কৰোঁ। অকল আপোনালোকক মই দেখুৱাইছোঁ নিউজটো, যিখন দৈনিক জন্মভূমি আছিল সেই নিউজ পেপাৰখনত দিছে। ইয়াত দেখিছে আপোনালোকে যে 1 ছেপ্টেম্বৰৰ পৰা চেনিটাইজ আৰম্ভ হ'ব আৰু বিদ্যালয়বোৰত, লগতে 15 ছেপ্টেম্বৰৰ পৰা বিদ্যালয় পাঠদান আৰম্ভ হোৱাৰ সম্ভাৱনা আছে। চ' এতিয়া মই আপোনালোকক গোটেই নিউজখিনি দেখুৱাইছোঁ আপোনালোকক। অ'কে বন্ধুসকল, আপোনালোকে দেখিছে যে 1 ছেপ্টেম্বৰৰ পৰা হ'ব বিদ্যালয়ত চেনিটাইজ, অৰ্থাৎ বিদ্যালয়বোৰ চেনিটাইজ কৰিব লাগিব। লগতে 15 ছেপ্টেম্বৰৰ পৰা বিদ্যালয়ৰ পাঠদান আৰম্ভ হোৱাৰ সম্ভাৱনা। লগতে ইয়াত আপোনালোকে যে ৰাজ্যত বিদ্যালয়সমূহ 1 ছেপ্টেম্বৰৰ পৰিৱৰ্তে 15 ছেপ্টেম্বৰৰ পৰাহে খোলাৰ সম্ভাৱনা আছে। কোভিড-19 আতংকৰ বাবে মাৰ্চ মাহৰ পৰা বন্ধ হৈ থকা ৰাজ্যৰ বিদ্যালয়সমূহ খোলাৰ পূৰ্বে চেনিটাইজ কৰা হ'ব। প্ৰথমতেতো চেনিটাইজ কৰিব লাগিব, এইটো মষ্ট ইম্পৰ্টেণ্ট হয়। লগতে ইয়াৰ লগতে কৈছে যে ভৱেশ কলিতাই, অৰ্থাৎ ৰাজ্যিক যি শিক্ষামন্ত্ৰী আছে ভৱেশ কলিতাই, কৈছে যে বিদ্যালয়ত পাঠদান আৰম্ভ কৰাৰ সিদ্ধান্ত বহু পৰিমাণে কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশৰ ওপৰত নিৰ্ভৰ কৰিব বুলিও তেওঁ কয়। তৎসত্ত্বেও ৰাজ্য চৰকাৰে প্ৰস্তুতি আৰম্ভ কৰিছে বুলি তেওঁ ইংগিত দিছে। মন্ত্ৰী ভৱেশ কলিতাই কৈছে যে বিদ্যালয় খোলাৰ পূৰ্বে এক পৰিৱেশ ৰচনা কৰিব লাগিব। প্ৰথমেই হ'ল চাফ চিকুণ। বিগত 6 মাহ ধৰি বিদ্যালয় বন্ধ হৈ আছে। লগতে বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ উপৰিও খোৱা পানী, শৌচালয় প্ৰস্তাৱকাৰ, লগতে বিদ্যুৎ সংযোগ আদি আন্তঃগাঁথনি সম্পৰ্কে সকলো দিশ ঠিক কৰি ল'ব লাগিব। দ্বিতীয়তে সামাজিক দূৰত্ব মানি শ্ৰেণীসমূহ আৰম্ভ কৰাৰ বাবে প্ৰস্তুতি চলাব লাগিব। ইয়াৰ লগতে কৈছে যে 15 ছেপ্টেম্বৰৰ ভিতৰত এই সকলোবোৰ সম্ভৱ হৈ উঠিব আৰু 15 ছেপ্টেম্বৰত নতুন গাইডলাইন প্ৰকাশৰ লগে লগে পাঠদান আৰম্ভ হ'ব বুলি মন্ত্ৰী ভৱেশ কলিতাই কৈছে। আৰু কৈছে যে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বতে কোৱাৰ দৰে ৰাজ্যিক মন্ত্ৰী কলিতায়ো কৈছে, অৰ্থাৎ ভৱেশ কলিতায়ো কৈছে যে 1 ছেপ্টেম্বৰৰ পৰা শিক্ষক শিক্ষয়িত্ৰীৰ সকল বিদ্যালয়ত যিহেতু উপস্থিত হ'ব লাগিব, কৰোনা টেষ্ট কৰিব লাগিব। বিশ্ব শৰ্মাই কৈছে যে টাস্কফৰ্চে বিদ্যালয় খোলা সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব বুলি ঘোষণা কৰিছিল, যদিও আজি পৰ্যন্ত টাস্কফৰ্চৰ বৈঠক অনুষ্ঠিত হোৱা নাই। যিহেতু টাস্কফৰ্চে কৈছিল যে বিদ্যালয় কোনদিনা খুলিব, সকলো নীতি নিয়ম মানি দিব হৈছিল, কিন্তু যিহেতু এতিয়া ছেপ্টেম্বৰৰ মাহে পৰিব, সেইকাৰণে কোনো ধৰণৰ ইয়াৰ সিদ্ধান্ত অহা নাই। সেইকাৰণে ৰাজ্য চৰকাৰে এতিয়া নিৰ্ধাৰণ কৰিছে যে 1 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰৰ ভিতৰত বিদ্যালয়সমূহ চেনিটাইজ কৰিব আৰু 15 ছেপ্টেম্বৰৰ বা 16 ছেপ্টেম্বৰৰ পৰা বিদ্যালয়ৰ পাঠদান আৰম্ভ হ'ব। আৰু ইয়াৰ কাৰণে কিছুমান গাইডলাইন দিব, সেই গাইডলাইনসমূহ নেক্সট নটিফিকেশ্যন আহিলে আপোনালোকক দেখুৱাই দিম বাৰু। অ'কে বন্ধুসকল, ভিডিঅ'টো আছিল এইখিনিয়ে। আৰু যদি আপোনালোকৰ কিবা কমেণ্ট কৰিবলগীয়া আছে আৰু আপোনালোকে ক'ব যে স্কুল কলেজবোৰ খুলিব লাগে নে নালাগে, কাৰণ যিহেতু পৰিস্থিতি একেবাৰে বেয়া হৈ আছে। চ' ভিডিঅ'টো আছিল এইখিনিয়ে। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰি দিবা। অ'কে, ধন্যবাদ। জয় হিন্দ।